নমস্কার নমস্কার ৰাইজ বন্ধু বান্ধৱীসকল, আজি আকৌ আমাৰ কণী আৰু ঢেঁকীয়া বনাবলৈ গৈ আছোঁ। তাকে আপোনালোকে অলপ শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। চাই যাব দেই বন্ধু বান্ধৱীসকল, এয়া কণী ঢেঁকীয়া চাইছে নহয়। কোনে কোনে ঢেঁকীয়া আৰু কণীৰে তেনেকৈ ফ্ৰাই কৰি খায় কমেণ্ট বক্সত জনাব, নহয় জানো। এয়া জলকীয়া পিঁয়াজ কুটি ল'লোঁ। এয়া মোৰ মৰমৰ কেৰাহী, মোৰ মৰমৰ কেৰাহী। সেই কেৰাহীটোত বনাওঁ আৰু এতিয়া কণী আৰু ঢেঁকীয়া। এইফালে মিঠাতেল, মিঠাতেল আৰু এইফালে মোৰ জুই, নহয় জানো। এতিয়া ভাজিম আৰু, আপোনালোকে চাই যাব দেই। ঠিক আছে, চাই যাব। এতিয়া এতিয়া গেছ জ্বলাবলৈ দিছোঁ, চাব। গেছ জ্বলালোঁ, জ্বলালোঁ। এয়া কেৰাহী দিলোঁ, কেৰাহী দিলোঁ। এতিয়া গৰম হ'বলৈ দিওঁ অলপ সময়, নহয় জানো। কেৰাহী বহাইছোঁ, কেইটামান কল খাই আছোঁ। ইয়াত কল খাই লৈ আছোঁ, ব্ৰেকফাষ্ট কল খাই আছোঁ। আমাৰ কেৰাহী গৰম হ'ল, তেল দিছোঁ। ইয়াত তেল দিছোঁ, তেলটো দিলোঁ ন। এতিয়া তেলটো অকণমান সময় গৰম হোৱালৈকে অপেক্ষা কৰোঁ। আমাৰ তেল গৰম হ'ল। এয়া পিঁয়াজ, পিঁয়াজ দিবলৈ ল'লোঁ। পিঁয়াজ এতিয়া বনাই থাকোঁ, নহয় জানো। ৰংটো দি লৈছোঁ যাতে কালাৰটো সবফালে লাগি যায়, নহয় জানো। ৰংটো দি লৈ লৈ চাগে নিমখটো দিওঁ প্ৰয়োজন অনুযায়ী। নিমখ দিলোঁ, সেইটো দিলোঁ, নিমখটো দি ল'লোঁ। এতিয়া শাকটো দিওঁ। এয়া শাক বন্ধু বান্ধৱীসকল, এয়া শাকটো দি আছোঁ। ৱা, এতিয়া শাক মজা লাগিব দেই। আজি এনে ঢেঁকীয়া দি কণী ফ্ৰাই কৰি খাই ভালে লাগে, সকলোৱে জানে, সকলোৱে জানে, নহয় জানো। এয়া দিছোঁ, এইদৰে দিছোঁ, গোটেই দিয়া শেষ। এতিয়া হিলাওঁ, নহয় জানো। বহুত গৰম হয় কেৰাহীটো, গতিকে এইটো ল'বলগীয়া হৈ যায়। এইটো হ'ব, ইয়াছ। মোৰ ভিডিঅ'টো যদি ভাল পায় আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব, যাতে আৰু পিছলৈ আৰু নতুন নতুন এনেধৰণৰ বা বেলেগ ধৰণৰ ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ আপোনালোকৰ তাত শ্বেয়াৰ কৰিব পাৰোঁ, যাতে আপোনালোকে চাই ইণ্টাৰেষ্ট ল'ব পাৰে, উপভোগ কৰিব পাৰে, নহয় জানো। ঠিক আছে, আপোনালোকে চাই গৈ থাকিব, মই ভাজি থাকোঁ, নহয় জানো। অ'কে, কণ্টিনিউ ৰাখিব। হাঁ, সিজিবলৈ দিওঁ, অলপ ঢাকনটো দি, নহয় জানো, ফেটটোত অলপ সিজি থাকিব। মাৰো ঢাকন দিয়া হয়, ঢাকনটো হেৰাই চাওঁ। ৱা, ধুনীয়া ফ্ৰাই হৈ আহি আছে, মজা মজা চাই আছে নহয় আপোনালোকে। এতিয়া ঢাকনটো নিদিওঁ ন, অলপ সময় কাৰণে। পানী অলপ আছিলে, ধুওঁতে যে পানী থাকে, অলপ শুকাবলৈ দিওঁ আৰু। আৰু পাৰিলে কিবা কিবি দিওঁ যদি দিয়া হয়, মচলা যা টেষ্টি আছে দিওঁ আৰু। এয়া গৰম মচলা, গৰম মচলা দিছোঁ।
আমা ঢেকিয়া হাঁহ কণী বনাই থাকার লগত আমার কিছু পরিবেশ ইমান পোক মাত আহে নহ পোক বিলাকর মাত এই আশাক আমি কত থাকো এই পাহাড়খনত থাকো এই পাহাড়খনত ডেফিনেট এয়া আমার বন্ধু কেজনমান ইয়া কম্পু দুই ব জানে দে ধুনীয়া আমার পরিবেশ এনেধরণৰ চাইছে বুলি আশা কৰিলোঁ হয় বন্ধু বান্ধৱীসকল এয়া এতিয়া কণীটো দিবলৈ লৈছোঁ মই চাই যাব এইটো কণী দিলোঁ এক নম্বৰ এইটো দুই নম্বৰ ইয়াত তিনি নম্বৰ মানে টোটেল চাৰিটা দিম চাৰিটা কণী এইটো চাৰি নম্বৰ খালে নহয় ভাজি আছোঁ নন ষ্টপ এতিয়া ভাজি বস্তুটো ভাজি ভাজি ধুনীয়াকৈ ফ্ৰাই কৰি দিওঁ ফ্ৰাই কৰি কৰি শেষলৈ যাতে টেষ্টিটো আহে আৰু তাকে অলপ আপোনালোকৰ তাত শ্বেয়াৰ কৰিম বুলি শ্বেয়াৰ কৰিলোঁ ভিডিঅ' এটা বনাই মোৰ ভিডিঅ' চাই কেনে লাগিছে ৰাইজ বন্ধু বান্ধৱীসকল জনাব কমেণ্ট বক্সটোত মেছেজ দি নহয় জানো কেনে লাগিছে ক'ব দেখোঁতে আধা কেঁচাতে ধুনীয়া লাগিছে খাওঁ খাওঁকৈ লাগিছে নহয় জানো চাই যাব হয় বন্ধু বান্ধৱীসকল মই কণী বনোৱা হ'ল ঢেকীয়া হাঁহৰে বনাইছিলোঁ এতিয়া আৰু ভিডিঅ' ইমানতে অন্ত কৰিলোঁ ন আকৌ নেক্সট টাইম নেক্সট নতুন ভিডিঅ' লৈ আপোনালোকৰ লগত উপস্থিত হ'মহি মোৰ লগত ইমানখিনি সময় থকাৰ বাবে আপোনালোকৰ বহুত বহুত ধন্যবাদ থাকিলোঁ অকল হয় বাই গুড ডে'